নমস্কাৰ বন্ধুসকল, ডাইৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যন আসাম ডিপাৰ্টমেণ্টে সিহঁতৰ অফিচিয়েল ৱেবছাইট DEE.assam.gov.inত যিটো ভেৰিফিকেশ্যন হ'বলগীয়া আছিলে গ্ৰেড 3 আৰু গ্ৰেড 4 পষ্টৰ কাৰণে, তাৰ কাৰণে সিহঁতে সিহঁতৰ অফিচিয়েল ৱেবছাইটত নতুন আপডেট দিছে। চ' আমি চাওঁ আহক কি আপডেট দিছে। চ' আপোনালোকে যদি এই ৱেবছাইটটো ভিজিট কৰাৰ পিছত আপোনালোকে তললৈকে যাব। তললৈকে যোৱাৰ পিছত আপোনালোকে এটা ৰিক্ৰুইটমেণ্ট ছেকশ্যন পাব। আপোনালোকে দেখিবলৈ পাইছে এইটো ৰিক্ৰুইটমেণ্ট ছেকশ্যন। চ' ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ অ'পেন হ'ব। চ' এইটো অ'পেন হোৱাৰ পিছত আপোনালোকে কি কৰিব, ইয়াৰ তললৈকে যাব। তললৈকে যোৱাৰ পিছত আপোনালোকে দেখিছে ইয়াতে লিষ্ট অফ গ্ৰেড 3 যে ফৰ স্ক্ৰীনিং অৰ ভেৰিফিকেশ্যন কামৰূপ মেট্ৰ, লিষ্ট অফ গ্ৰেড 3 যে ফৰ স্ক্ৰীনিং অৰ ভেৰিফিকেশ্যন বৰপেটা, তেনেকৈ ডিষ্ট্ৰিক্ট ৱাইজ কিছুমান লিষ্ট দিয়া আছে। চ' আপোনালোকে যোনটো ডিষ্ট্ৰিক্টৰে হয় সেই ডিষ্ট্ৰিক্টৰ লিষ্টত আপোনালোকে আপোনাৰ নামটো বিচাৰিলে হ'ল যদি আপোনালোকে এই পষ্টত এপ্লাই কৰিছে, ঠিক আছে। নেক্সট আপোনালোকে দেখিবলৈ পাইছে ইয়াতে কিছুমান PDFৰ লিংক দিয়া আছে, গতিকে এই PDFবোৰ এটাচ কৰি থোৱা আছে আৰু এই PDFবোৰত ক্লিক কৰিলে সেই লিষ্টবোৰ আপোনালোকে দেখা পাব। চ' যিকোনো এটা PDF মই দেখাই দিছোঁ আপোনালোকক। চ' মই এই কামৰূপ মেট্ৰতে ইয়াতে ক্লিক কৰিছোঁ বাৰু। চ' ক্লিক কৰাৰ পিছত ডাউনলোড কৰিলোঁ বাৰু। চ' ডাউনলোড কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে যে এইটো অ'পেন হৈছে, এই ফাইলটো অ'পেন হৈছে। ইয়াতে কি লিখা আছে, পষ্টটো হ'ল জুনিয়ৰ এছিষ্টেণ্ট ডাইৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যন। চ' এইটো হেডকোৱাৰ্টাৰ লেভেলৰ হয় আৰু কামৰূপ মেট্ৰ'ৰ কাৰণে হয়। কোনটো ডিষ্ট্ৰিক্টৰ, কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ হয়। চ' আপোনালোকে ইয়াতে কি দেখাবলৈ হৈছে, ৰেজিষ্ট্ৰেশ্যন নম্বৰ, এপ্লিকেশ্যন নম্বৰ, নেম অফ দি কেণ্ডিডেট দিয়া আছে, ডেট অফ বাৰ্থ দিয়া আছে, ফাদাৰ্ছ নেম দিয়া আছে। চ' আপোনালোকে এতিয়ালৈকে এইখিনি ইনফৰ্মেশ্যন দিছে। চ' এইখিনি ইনফৰ্মেশ্যনেৰে আপোনালোকে কি কৰিব পাৰে, আপোনালোকৰ যদি একনলেজমেণ্ট কাৰ্ডখন বা আপোনালোকৰ যদি এপ্লিকেশ্যন ফৰ্মখন হেৰাইছে বা আপোনালোকৰ লগত নাই, তেতিয়াহ'লে আপোনালোকে অকল এই জাষ্ট দুটা ইনফৰ্মেশ্যনেৰে আপোনালোকে সেইখন আকৌ ৰিজেনেৰেট কৰিব পাৰে। কোনটা ইনফৰ্মেশ্যন, ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু ডেট অফ বাৰ্থ, সেই দুটা ইনফৰ্মেশ্যন আপোনালোকে যদি সিহঁতৰ এটা লিংক দিয়া আছে য'ত লগ ইন এটা অপশ্যন আছে, সেই লগ ইন অপশ্যনত যদি এই দুটা ভৰাই দিয়া যায় তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম বা একনলেজমেণ্টখন আকৌ পুনৰ ডাউনলোড কৰিব পাৰিব। চ' মই আপোনালোকক সেইটোও দেখাই দিছোঁ বাৰু ইয়াতে। চ' আৰু ইয়াতে আপোনালোকে ইয়াতে এই যিটো চাৰ্চ বাৰ আছে ইয়াতে আপোনালোকৰ নামটো চাৰ্চ কৰিলে হৈ গ'ল। তাত ক্লিক কৰি পেলাই আপোনাৰ নামটো মাৰিলে আপুনি লিষ্টখনত পাই যাব, বহুত দীঘল লিষ্টখন। চ' ইয়াতে মাৰি পেলাই আপোনালোকে নামটো বিচাৰি ল'ব। চ' মই সেইটো দেখাই দিছোঁ আপোনালোকক ক'ত কি কৰিব লাগিব। ইয়াতে দেখিছে যে আপোনালোকে এপ্লাই ফৰ দ্য পষ্ট অফ গ্ৰেড 3 ষ্টাফ আণ্ডাৰ ডি ইয়াত লিখা আছে। চ' আপোনালোকে যদি ইয়াত ক্লিক কৰে কি হ'ব, এনেকুৱা এটা ইণ্টাৰফেচ অ'পেন হ'ব। গতিকে এইটো অ'পেন হোৱাৰ পিছত আপোনালোকে দেখিছে 3 নম্বৰ যিটো অপশ্যন আছে এইটো লগ ইন, ৰেজিষ্ট্ৰেশ্যন নম্বৰ এণ্ড ডেট অফ বাৰ্থ। চ' আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব। চ' আপোনালোকে যদি ইয়াতে ক্লিক কৰে এনেকুৱা এটা ইণ্টাৰফেচ অ'পেন হ'ব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যিখন লগ ইন ফৰ্ম হয় ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ ভৰাব দিছে, ডেট অফ বাৰ্থ ভৰাব দিছে, এণ্ড টাইপ দ্য নাম্বাৰ্ছ শ্বন ইন দ্য বক্স, এই বক্সত থকা নাম্বাৰটো ইয়াতে ভৰাব দিছে। চ' এইখিনি ভৰোৱাৰ পিছত আপোনালোকে ইয়াতে দেখিছে যে ইয়াতে লগ ইন অপশ্যন আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন একনলেজমেণ্টখন আছে নাইবা এপ্লিকেশ্যন ফৰ্মখন আছে সেইখন আপোনালোকে পুনৰ ডাউনলোড কৰিব পাৰিব। চ' আপোনালোকৰ গতিকে সমস্যা নাই, যদিও আপোনালোকৰ একনলেজমেণ্টখন বা এপ্লিকেশ্যন ফৰ্মখন যদি হেৰাইছে আপোনালোকে ইয়াৰ পৰা পুনৰ সেইটো ৰিকভাৰ কৰিব পাৰিব। চ' আপোনালোকে এতিয়ালৈকে দিয়া নাই যে কেতিয়া, টাইমটো আপোনালোকে মেনশ্যন কৰি দিয়া নাই সিহঁতে যে কেতিয়া যাব লাগিব আৰু কোন তাৰিখে যাব লাগিব, সেইটোও সিহঁতে আজি বা কালিৰ ভিতৰত সিহঁতক এইটো ৱেবছাইটতে, অফিচিয়েল ৱেবছাইটতে এইটো ন'টিফাই কৰিব। চ' আপোনালোকে সেই ৱেবছাইটটো, আপোনালোকে DDE ডিপাৰ্টমেণ্টৰ ৱেবছাইটটো সঘনে ভিজিট কৰি থাকিব, তেতিয়াহে আপোনালোকে গম পাব। আৰু মই এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত সেই লিংকটো দি দিম বাৰু সিহঁতৰ অফিচিয়েল ৱেবছাইটটো। চ' তাতে সিহঁতে সেই লিষ্টটো প্ৰকাশ কৰিব, চ' আপোনালোকে সেইটো চাই থাকিব বাৰু। চ' আপোনালোকৰ যদি কিবা সুধিবলগীয়া আছে আপোনালোকে সুধিব পাৰে, কিবা ডাউট আছে যদি সুধিব পাৰে বাৰু।
আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব। ধন্যবাদ।